Hello everyone, my name is BC Pranami and I am a soft skill trainer of Assam Downtown University. Prathome moi sokoluke amar otike mormor rongali bihu hubisa gyapon korilu aru logote amar okhomiya nobobarkho hubisa thake. How kiba ami bihuti ghor bhitorote thake palon koru. Okay, now let's talk about today's session. Aji topic hoise grooming. Grooming for an interview. Why grooming is important for an interview? আমি ইয়াৰ আগতে কমিউনিকেশ্যন স্কিলছ সফট স্কিলছ টিম ৱৰ্ক বডি লেংগুৱেজ এইবিলাকৰ বিষয়ে পাত কৰিলোঁ এতিয়া আমাৰ গ্ৰুমিংটো এটা ইম্পৰ্টেণ্ট পাৰ্ট হয় যেতিয়া আমি এটা ইণ্টাৰভিউ দিবলৈ যাওঁ ছ' প্ৰথমতে মই আহোঁ হেয়াৰ চুলি ল'ৰাৰ কাৰণে সদায় এটা প্ৰপাৰ হেয়াৰ কাট থাকিব লাগে নীট এণ্ড ক্লিন দেখিব লাগে যদি স্পাইকি হেয়াৰ থাকে বা হেয়াৰ কালাৰ থাকে সেইদিনাখনৰ কাৰণে হেয়াৰ ষ্টাইল নহ'ব পুৰা নীট এণ্ড ক্লিন দেখিব লাগিব আৰু ইউ শ্বুড বি লুক এ প্ৰফেচনেল এণ্ড ছোৱালীৰ কাৰণে কওঁ চুলিখিনি আমি টাইট কৰি এটা বান কৰিব পাৰোঁ বা বনগিল কৰিব পাৰোঁ যদি বেবী হেয়াৰ ওলাই থাকে সেইটো আমি টাইটকৈ হেয়াৰ ক্লিপ মাৰি পেলাই আমি যাতে নীট এণ্ড ক্লিন দেখিব লাগে চ' এইখিনি হৈ গৈছে হেয়াৰ পাৰ্ট এতিয়া আহি গৈছোঁ জুৱেলাৰী আমি ধৰক আঙুঠি পিন্ধোঁ কাণফুলি থাকে বহুতকেইটা পিয়াৰচিং থাকে ব্ৰেচলেট ডিঙি চেইন চ' সেইদিনাখনৰ কাৰণে ইণ্টাৰভিউ দিনটোৰ কাৰণে এটলিষ্ট সেইখিনি আমি খুলি থৈ যাব লাগে হাতত দুটাতকৈ বেছি আঙুঠি থাকিব নালাগে ল'ৰাৰ যদি কাণফুলি পিন্ধা থাকে সেইটো খুলি থৈ যাব লাগে আৰু ছোৱালীৰ সদায় মানে এপাতকৈ এখন কাণত এযোৰে মানে কাণফুলি পিন্ধিব লাগে যদি কিবাটো পিয়াৰচিং থাকে সেইখিনি খুলি থৈ যাব লাগে আৰু ইয়াৰিংটো সদায় গ'ল্ড বা পাৰ্লৰ হোৱাইট পাৰ্লৰ টপ ইয়াৰ টপ এযোৰ পিন্ধিব লাগে আৰু হাতত কোনো ধৰণৰ ব্ৰেচলেট বা ডিং চেইন থাকিব নালাগে আৰু যদি ব্ৰেচলেট থাকেও সেইটো যাতে ছ'বাৰ দেখে মানে ইউ শ্বুড বি লুক এ প্ৰফেচনেল এণ্ড ফৰ্মেল লুকছৰ লগত যাতে মেটচ কৰে ঠিক আছে অ'কে তাৰপিছত আহি গ'ল এটায়াৰ আমাৰ ড্ৰেছ ফৰ্মেল ড্ৰেছ অবভিয়াছলি ইণ্টাৰভিউত আমি সকলোৱে ফৰ্মেল ড্ৰেছ পিন্ধি যাব লাগিব ল'ৰাৰ কাৰণে কওঁ ল'ৰাই সদায় ফৰ্মেল শ্বাৰ্ট ফৰ্মেল ট্ৰাউজাৰ আৰু এংকেল লেংথলৈকে ফ'ল্ড কৰিব নালাগে আৰু ব্লেজাৰ পিন্ধিলে ব্লেজাৰ আৰু ট্ৰাউজাৰটো মেটচ কৰিব লাগিব আৰু শ্বাৰ্টটো সদায় প্লেইন কালাৰ বা সৰু সৰু চেক থাকিলেও প্ৰব্লেম নাই বাট কালাৰটো সদায় ফৰ্মেল কালাৰ হ'ব লাগে ৰেড য়েল্ল' গ্ৰীণ এইটো নহয় লাইট ব্লু লাইট পিংক অফ হোৱাইট হোৱাইট কালাৰ এনেকুৱা ধৰণৰ শ্বাৰ্ট কালাৰ পিন্ধিব লাগে আৰু ফুল শ্লীভ ল'ৰাৰ কাৰণে ছোৱালীৰ কাৰণে হাফ শ্লীভ বা ফুল শ্লীভো হ'ব পাৰে আৰু ট্ৰাউজাৰ নহ'লে বা স্কাৰ্ট পিন্ধিব পাৰে চ' এইখিনি হৈছে ছোৱালী তাৰপিছত এতিয়া শ্বুজ ল'ৰাৰ শ্বুজ ফৰ্মেল শ্বুজ কোনো ধৰণৰ কেজুৱেল শ্বুজ বা স্পৰ্টছ শ্বুজ পিন্ধিব নালাগে ছোৱালীৰো ঠিক ফৰ্মেল হিলছ ফৰ্মেল শ্বুজ হ'ব লাগে আৰু বেল্ট আমি যেতিয়া বেল্ট ইউজ কৰোঁ ল'ৰা হওক বা ছোৱালী হওক সদায় এইটো মন কৰিব লাগে শ্বুজ আৰু বেল্টৰ কালাৰটো মেটচ হ'ব লাগিব আৰু যদি ছোৱালী যদি পাৰ্চ কেৰি কৰিছে সেই বেল্ট শ্বুজ এণ্ড পাৰ্চৰ কালাৰটো মেটচ কৰিব লাগে তেতিয়া পুৰা ফৰ্মেল ড্ৰেছ ৱেল ড্ৰেছ বুলি কোৱা হয় তাক ঠিক আছে আৰু শ্বক্স পিন্ধিলে সদায় সেইটো পেণ্টত যাতে ঢাক খাই থাকে আৰু ইট শ্বুড বি ব্লেক কালাৰ অৰ মানে ডাৰ্ক কালাৰ হ'ব লাগে তাৰপিছত আহি গ'লে ৱাটচ ঘড়ী ফৰ্মেল ঘড়ী আনি লেডাৰ বেল্ট বা চেইন বেল্টৰ পিন্ধিব পাৰোঁ কোনো ধৰণৰ স্পৰ্টছ ৱাটচ বা আমি ফেঞ্চি লাইক মানে বহুতো ডায়মণ্ডছ থকা এনেকুৱা ঘড়ী পিন্ধিব নালাগে একদম চিম্পল লেডাৰ বেল্টৰ বা চেইন বেল্টৰ চিম্পল ফৰ্মেল ৱাটচ পিন্ধিব লাগে চ' এইখিনি হৈ গৈছে এটায়াৰত আহি গ'ল তাৰপিছত আহিলোঁ আমি মেকআপ ছোৱালীৰ মেকআপ একদম লাইট মেকআপ যিটো আমি নিউড মেকআপ বুলি কওঁ মানে বেছি লাউড হ'ব নালাগে লিপষ্টিকৰ কালাৰ লাউড হ'ব নালাগে লাইট কালাৰ হ'ব লাগে কাজল লগালেও খুব কম কাজল মানে যি কৰিলেও মানে সেইটো বেছি হ'ব নালাগে ঠিক আছে লাইট মেকআপ আমি ইউজ কৰিব লাগে দেন আহি গ'ল পাৰফিউম অভিয়াছলি বহুতৰে কিছুমানৰ পাৰফিউম মানে স্মেল হৈ পেলাই এলাৰ্জি থাকিব পাৰে চ' সেইটো আমি মন কৰিব লাগে চ' কুল একদম লাইট পাৰফিউম ইউজ কৰিব লাগে মানে যাতে বেলেগৰ সেইটো ডিষ্টাৰ্ব নহয় বা একো প্ৰব্লেম নহয় সেইটো
স্মেল আহিব। তাৰপিছত হ'ব লাগে হাইজিন, হাইজিনটো অবভিয়াছলি মেইনটেইন কৰিব লাগিব। হাইজিনত কি আহি যায়, নেইলছ, ল'ৰাৰ নেইলছ শ্বুড বি নীট এণ্ড ক্লিন, দীঘল থাকিলে কাটা থাকি মানে ভালকৈ আমি নেইল কাট কৰি যাব লাগে। ছোৱালীৰ যদি দীঘল নেইলো থাকে মানে চাফা দেখিব লাগে। যদি নেইল পেইণ্ট ইউজ কৰিছা সেইটো বেছি কালাৰফুল হ'ব নালাগে, লাইট ৰেড, য়েল্ল', পিংক, মানে নিউড কালাৰ, নিউড কালাৰ নেইল পেইণ্ট ইউজ কৰিব পাৰা। তাৰপিছত শ্বেভিংছ, ল'ৰাৰ কাৰণে কওঁ ৱেল শ্বেভ হ'ব লাগে, সেইদিনাখনৰ কাৰণে ভালকৈ শ্বেভ কৰি যাব লাগে। তাৰপিছত ভালকৈ নীট এণ্ড ক্লিন, যাতে নীট এণ্ড ক্লিন দেখিব লাগে। চ' এইখিনি হৈ গৈছে। আৰু ছোৱালীৰ কাৰণে কওঁ, যদি চাপ'জ তোমালোকে হাফ শ্লীভ পিন্ধিছা বা স্কাৰ্ট পিন্ধিছা, ৱেক্সিংটো ইম্পৰ্টেণ্ট হয়। চ' সেইদিনাখনৰ কাৰণে যদি হাফ শ্লীভ ইউজ কৰিছা বা স্কাৰ্ট পিন্ধিলে ৱেক্স, ফুল ৱেক্স কৰি যাব লাগে। চ' এইখিনি আহি গৈছে হাইজিনৰ ক্ষেত্ৰত। চ' লাষ্ট বাট নট লিষ্ট, স্মাইল, এ ভেৰি গুড স্মাইল। আমি যেতিয়া তেওঁলোকে কুৱেশ্যনছ কৰে, এটা ভাল স্মাইল মুখত ৰাখি সেই কুৱেশ্যনৰ আনচাৰ দিব লাগে, মানে যাতে তেওঁলোকে ভাল ৰেছপন্সটো, যাতে তেওঁলোকে পজিটিভ ভাইবটো পায়। চ' আমি সকলোৱে এটা মিঠা হাঁহি মুখত ৰাখিব লাগে। চ' দিছ ইজ অল এবাউট দ্য গ্ৰুমিং। চ' আমি সকলোৱে ইণ্টাৰভিউ আগত এইখিনি মন কৰি যাব লাগে, আমি ইণ্টাৰভিউ কি কি কুৱেশ্যনছ আহিব, এবাউট দ্য কোম্পানী, এবাউট মানে ভালকৈ গোটেই হোমৱৰ্কখিনি কৰি যাব লাগে ইণ্টাৰভিউ আগত। কিন্তু গ্ৰুমিংটো বহুত ইম্পৰ্টেণ্ট, ত' এইখিনি মন কৰিবলগীয়া কথা। আশা কৰোঁ আজিৰ এই ছেশ্যনটোৰ পৰা তোমালোকে অলপমান হ'লেও উপকৃত হ'ব। আৰু আমি গ্ৰুমিংটো আমাৰ অকল ইণ্টাৰভিউ ক্ষেত্ৰতে নহয়, আমি ডেইলি লাইফতো এইখিনি মেইনটেইন কৰিব লাগে। হাইজিন হ'ব লাগে, ৱেল গ্ৰুমড হ'ব লাগে, হেয়াৰ কাট, নেইলছ, এই গোটেইখিনি মন কৰিবলগীয়া কথা। ক'ত কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধি যাব লাগে, মেকআপ কৰিব লাগে, এইখিনি আমি সকলোৱে মন কৰিব লাগে। চ' থেংক ইউ চ' মাছ, আশা কৰোঁ অলপমান হ'লেও তোমালোকক সহায় হ'ব। কিবা জানিব লগা বা প্ৰশ্ন থাকিলে তোমাকে কমেণ্টছ কৰিব পাৰা। চ' নেক্সট আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ তোমালোকৰ মাজলৈ পুনৰবাৰ আহিম। তাৰ আৰু সকলোকে মই পুনৰবাৰ ধন্যবাদ জনালোঁ, এণ্ড বি ছেফ।